Hello friends, স্বাগতম জনাইছো অনলাইন হেল্প আসাম ইউটিউব চেনেলটোলৈ। ফ্ৰেন্ডছ, যদি আপোনালোকে নতুনকৈ ড্ৰাইভিং লাইসেন্সৰ কাৰণে এপ্লাই কৰিব বিচাৰে তেন্তে এই ভিডিওটো প্ৰথমৰ পৰা শেষলৈ চাই থাকিব। কাৰণ এইটো ভিডিওত আপোনালোকক দেখুৱাম যে কেনেকৈ আপোনালোকে ড্ৰাইভিং লাইসেন্সৰ কাৰণে স্টেপ বাই স্টেপ আবেদন কৰিব পাৰিব। ফুল প্ৰসেস আপোনালোকক এইটো ভিডিওত দেখুৱাম। ভিডিওটো সম্পূৰ্ণকৈ চাই অনলাইন হেল্প আসাম ইউটিউব চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই তেন্তে এতিয়াই সাবস্ক্ৰাইব কৰিব আৰু লগত থকা বেল আইকনটো ক্লিক কৰি নটিফিকেশনটো অন কৰিব যাতে আহিবলগীয়া ভিডিও নটিফিকেশন সকলোতকৈ আগত আপুনি পায়। আৰু যদি এই ভিডিওটো লাইক কৰা নাই তেন্তে এতিয়া লাইক কৰিব কাৰণ আপোনালোকৰ এটা লাইকে মোক ভিডিও বনাবলৈ উৎসাহ যোগায়। হেল্ল' ফ্ৰেন্ডছ, মই শৰীফুল, আপোনালোকে চাই আছে অনলাইন হেল্প আসাম ইউটিউব চেনেল। তো আহক ভিডিওটো আৰম্ভ কৰো। তো প্ৰথমতে আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ খুলি ল'ব। আপোনালোকে যদি এপ্লাই কৰিব বিচাৰে তেন্তে আপোনালোকে প্লিজ মোবাইলত নহয়, আপোনালোকে প্লিজ ডেস্কটপত ওপেন কৰি ল'ব কাৰণ ইয়াতে ভাল হ'ব। সো আপোনালোকে মোবাইলতো কৰিব পাৰিব। সো ডেস্কটপত গৈ পিনে আপোনালোকে পৰিবহন PORIBHAN পৰিবহন.gov.in এইটো ৱেবসাইটত আপোনালোকে ভিজিট কৰিব লাগিব। সো এইটো আপোনালোকে সাৰ্চ কৰাৰ পাছত এনেকুৱা ধৰণৰ এটা ইন্টাৰফেস খুলিব। হোম পৰিবহন সেৱা মিনিষ্ট্ৰি অফ ৰোড ট্ৰান্সপোৰ্ট, ইয়াতে আপোনালোকে ক্লিক কৰি দিব। তো ইয়াতে ক্লিক কৰাৰ পাছত চাওক ইয়াতে গভৰ্নমেন্ট অফ ইণ্ডিয়াৰ যেটো মিনিষ্ট্ৰি অফ ৰোড ট্ৰান্সপোৰ্ট এণ্ড হাইৱেজ আছে, এইটো যেটো ওয়েবসাইট আছে হেতুত আহি যাব। ইয়াতে আপোনালোকে অনলাইন সার্ভিস যেটো আছে তাতে চাওক 2 নম্বৰ অপশনত আছে ড্ৰাইভিং লাইসেন্স ৰিলেটেড সার্ভিস, ইয়াতে আপোনালোকে ক্লিক কৰি দিব। তো তাতে ক্লিক কৰাৰ পাছত নতুন এটা ইন্টাৰফেস খুলিব। ইয়াতে আপোনালোকে চাওক সিলেক্ট ইয়োৰ স্টেট। তো সিলেক্ট স্টেটত ক্লিক কৰাৰ পাছত ইয়াতে আপোনাৰ স্টেট যেটো আছে সেই স্টেটটো আপোনালোকে সিলেক্ট কৰি ল'ব। যেনে ধৰক মোৰ অসম, সো আসাম মই সিলেক্ট কৰিছো। সিলেক্ট কৰাৰ পাছত ইয়াতে চাওক নতুন এটা ইন্টাৰফেস খুলি যাব। ইয়াতে ড্ৰাইভিং লাইসেন্স ইয়াতে ৰিলেটেড বহুত কেইটা অপশন আছে। এপ্লাই অনলাইন যেটো আছে তাতে যদি আপোনালোকে ক্লিক কৰে চাওক এনেকুৱা ধৰণৰ এটা ইন্টাৰফেস খুলি যাব। ইয়াতে নিউ লাৰ্নাৰ লাইসেন্স, আৰু যদি নিউ লাৰ্নাৰ লাইসেন্সৰ কাৰণে আপুনি এপ্লাই কৰিছিলে তেন্তে আপোনালোকে নিউ ড্ৰাইভিং লাইসেন্সত ক্লিক কৰি দিব। যেহেতু আমি এতিয়ালৈকে নিউ ড্ৰাইভিং লাইসেন্সৰ নিউ লাৰ্নাৰ লাইসেন্সৰ কাৰণে এপ্লাই কৰা নাই, অৰ্থাৎ এলএলৰ কাৰণে এপ্লাই কৰা নাই, তেন্তে আমি এলএলৰ কাৰণে এপ্লাই কৰিব লাগিব। সো নিউ লাৰ্নাৰ লাইসেন্সৰ কাৰণে ইয়াতে আপোনালোকে ক্লিক কৰি দিব। তাতে যদি আপোনালোকে ক্লিক কৰিব চাওক কেনেকৈ আপোনালোকে ফিল কৰিব। ইয়াতে দেখুৱাই দিছে ফিল এপ্লিকেন্ট ডিটেইলস, আপলোড ডকুমেন্টস, আপলোড ফটো এন্ড সিগনেচাৰ, এলএল টেষ্ট স্লট বুকিং, পেমেন্ট অফ ফিজ। তো ইয়াতে কন্টিনিউ যেটো আছে তাতে আপোনালোকে ক্লিক কৰি দিলে নতুন এটা ইন্টাৰফেস আকৌ খুলি যাব। ইয়াতে আপোনালোকে একো কৰিব নালাগে, জাস্ট সাবমিট বাটনত ক্লিক কৰি দিব। তো সাবমিট বাটনত ক্লিক কৰাৰ পাছত ইয়াতে চাওক যেটো ফৰ্ম আছিল এলএলৰ কাৰণে, অৰ্থাৎ লাৰ্নাৰ লাইসেন্সৰ যেটো ফৰ্ম আছে হেতু খুলি যাব। তো ইয়াতে চাওক স্টেট ইয়োৰ স্টেট যেটো অৰ্থাৎ আপোনাৰ যেটো স্টেট আছে এটো আপোনালোকে সিলেক্ট কৰিব। তাৰ পাছত আপোনাৰ RT অফিস কোড আছে, সো মই চিৰাঙত লম। চিৰাঙত ক্লিক কৰাৰ পাছত ইয়াতে পিন নম্বৰটো নালাগে, ইয়াতে এপ্লিকেন্ট নেম অৰ্থাৎ আপোনাৰ নামটো কি। তো ইয়াতে আপোনাৰ নাম যেটো আছে এটো আপোনালোকে প্লিজ এন্টাৰ কৰি দিব। এন্টাৰ কৰাৰ পাছত ইয়াতে চাওক ফাৰ্স্ট নেমটো এন্টাৰ কৰাৰ পাছত মিডল নেম বিচাৰিছে, তাৰ পিছত লাষ্ট নেম। তো আপোনালোকৰ যদি মিডল নাম থাকে তেন্তে মিডল নাম দি দিব। তাৰ পাছত ইয়াতে চাওক ফাদাৰ ৰিলেশন কি, ফাদাৰ দিছো মই ফাদাৰ। তাৰ পাছত ইয়াতে ফাৰ্স্ট নেম, তাৰ পাছত হল এটো লাষ্ট নেম। লাষ্ট নেম দিয়াৰ পাছত ইয়াতে আপোনাৰ যেটো এজ পাৰ ৰেকৰ্ডছ নেম, সো আপোনাৰ ড্ৰাইভিং লাইসেন্সত যিখন নাম আহিব এনেকুৱা চাওক শৰীফুল ইছলাম মই দিছো, ঠিক এনেকুৱা নাম আহিব। তাৰ পাছত আপোনাৰ জেন্ডাৰটো চুজ কৰি ল'ব, ইয়াৰে পৰা মেল ফিমেল। তাৰ পিছত আপোনাৰ যেটো ডেট অফ বাৰ্থ আছে সেই ডেট অফ বাৰ্থটো আপোনালোকে ইয়াতে সিলেক্ট কৰি লৈ ল'ব। তো আপোনাৰ 18 বছৰ হ'ল নে নাই এইটো আহি যাব অটোমেটিকলি। চাওক ইয়াতে মোৰ 19 ইয়াৰ্স হৈছে। তাৰ পাছত ইয়াতে কৈছে প্লেস অফ বাৰ্থ, তো প্লেস অফ বাৰ্থ আপোনাৰ ক'ত হৈছে, সো মই মোৰ গাঁৱৰ নাম দি দিছো ভান্ডাৰা। তাৰ পাছত ইয়াতে সিলেক্ট কান্ট্ৰি অফ বাৰ্থ ইণ্ডিয়া। তাৰ পাছত কোৱালিফিকেশন আপোনাৰ কিমান
আছে সো আপোনাৰ কোৱালিফিকেশনটো ইয়াতে আপোনালোকে চুজ কৰি ল'ব তাৰ পিছত ব্লাড গ্ৰুপ আপোনাৰ যিখন ব্লাড গ্ৰুপ আছে আপোনাৰ সেই ব্লাড গ্ৰুপটো ইয়াতে আপোনালোকে দি দিব বি পজিটিভ তো ফোন নম্বৰ আপোনালোকে ইয়াতে দি দিব তো ফোন নম্বৰটো দিয়াৰ পাছত আপুনি দিব লাগিব আপোনাৰ এটা ভ্যালিড ইমেইল আইডি তো ভ্যালিড আইডি এটা দিয়াৰ পাছত আকৌ আপোনালোকে এটা মোবাইল নম্বৰ দি দিব সো ইয়াতে আপোনালোকে ওপৰত যিখন মোবাইল নম্বৰ দিছিলে সেই মোবাইল নম্বৰটো যদি ইয়াতে এন্টাৰ কৰি দিয়ে তথাপিও হেতু হৈ যাব সো মই নেক্সট এটোৱে মোবাইল নম্বৰ দি আছো তাৰ পাছত ইমাৰ্জেন্সি ফোন নম্বৰ যদি আছে আপোনালোকৰ তেন্তে দি দিব সো নিদিলেও নাই আইডেন্টিফিকেশন মাৰ্ক যদি আপোনাৰ আছে তেন্তে ইয়াতে আপোনালোকে আইডেন্টিফিকেশন মাৰ্ক যিখন আছে এটো আপোনালোকে দি দিব তাৰ পিছত ইয়াতে চাওক আপোনাৰ প্ৰেজেন্ট এড্ৰেছ কৈছে ষ্টেট আপোনাৰ কি সো আসাম তাৰ পিছত আপোনাৰ ডিস্ট্ৰিক্ট যেটো আছে হে প্ৰেজেন্ট এড্ৰেছত আপোনাৰ ডিস্ট্ৰিক্ট আপোনালোকে সিলেক্ট কৰি দি দিব সাৰ্কেল অফিস আপোনাৰ কো সাৰ্কেল অফিসটো আপোনালোকে দি দিব বঙাইগাঁও তাৰ পাছত আপোনাৰ টাউন যেটো আছে অৰ্থাৎ ভিলেজ যেটো আছে হে ভিলেজটো আপোনালোকে ইয়াতে এন্টাৰ কৰি দি দিব সো মোৰ যেটো ভিলেজ আছে এটো অলপ চয়েস করতে বহুত টাইম লাগে তো মোৰ যিখন গাঁৱৰ নাম আছে সেই গাঁৱৰ নামটো মই ইয়াতে চুজ কৰি লৈছো তাৰ পাছত আপোনালোকে দিব লাগিব আপোনালোকৰ হাউস নম্বৰ সো আপোনালোকৰ হাউস নম্বৰ কিমান আপোনালোকে এটো দি দিব তাৰ পিছত কৈছে ষ্টেট লোকেলিটি পুলিশ ষ্টেচন সো আপোনাৰ যেটো পুলিশ ষ্টেচন হেতু আপোনালোকে ইয়াতে এন্টাৰ কৰি দি দিব তাৰ পাছত আপোনাৰ ইয়াতে কৈছে লোকেশন ল্যান্ডমাৰ্ক বিজনি পিটি চিৰাং এএস সো ইয়াতে আপোনালোকৰ এটো আহি যাব অটোমেটিকলি তাৰ পিছত এন্টাৰ ইওর পিন নম্বৰ যেটো আছে এটো আপোনালোকে ইয়াতে এন্টাৰ কৰি দি দিব তো ডিউৰেশন অফ ষ্টে প্ৰেজেন্ট এড্ৰেছ সো ইয়াতে আপোনালোকে প্ৰেজেন্ট এড্ৰেছত আপোনালোকে কিমান বছৰ ধৰি ইয়াতে থাকে সো মই 19 ইয়ার্স দি দিছো তাৰ পিছত যদি আপোনালোকৰ প্ৰেজেন্ট এড্ৰেছ আৰু পাৰ্মানেন্ট এড্ৰেছ এক হয় তেন্তে কপি টু পাৰ্মানেন্ট এড্ৰেছত ইয়াতে যেটো টিক মাৰ্ক আছে এই টিক মাৰ্কৰ আপোনালোকে ক্লিক কৰি দি দিব তো ক্লিক কৰাৰ পাছত ইয়াতে আপোনালোকৰ ড্ৰাইভিং লাইসেন্স যেটো আছে তাৰে হেতু আপুনি কেনেকুৱা ধৰণৰ ড্ৰাইভিং লাইসেন্স বনাব বিচাৰে চাওক ইয়াতে মটৰসাইকেল উইদাউট গিয়াৰ সো যদি আপোনালোকে স্কুটি বা অন্যান্য যিবোৰ গিয়াৰ নাই স্কুটি যেনে ধৰক স্কুটি যদি এইবোৰ বনাব বিচাৰে তেন্তে ওপৰটো মটৰসাইকেল উইথ গিয়াৰ নন ট্ৰান্সপোৰ্ট সো ইয়াতে চাওক বাইক যিবোৰ আছে সেইবোৰৰ কাৰণে তাৰ পাছত কৈছে ইয়াতে মই দেখুৱাইছো আৰু এটা সো ইয়াতে লাইট মোটৰ বাইসাইকেল অৰ্থাৎ এলএমবি চাৰিচকীয়া যেটো বাহন আছে এটো যদি আপোনালোকে কৰিব বিচাৰে সো ইয়াতে মই এটো দি দিছো এটো সিলেক্ট কৰাৰ পাছত ইয়াতে যেটো চিন আছে এই চিনটোত আপোনালোকে ক্লিক কৰি দি দিব তাৰ পাছত ওপৰত মই আৰু এটা সিলেক্ট কৰিছো মটৰসাইকেল উইথ গিয়াৰ দুটা মই ক্লিক কৰি দি দিছো তাৰ পাছত ইয়াতে তলত চাওক ইয়াতে আপোনালোকে একো কৰিব নালাগে জাস্ট সাবমিট বাটন যেটো আছে তাতে যদি আপোনালোকে ক্লিক কৰে এন্টাৰ ভ্যালিড ফোন নম্বৰ সৰি যেটো ফোন নম্বৰ দিছো সেই ফোন নম্বৰটো আগৰটোৰ তো ইয়াতে আপোনালোকে এতিয়া সাবমিট কৰি দি দিব তো সাবমিট কৰাৰ পাছত ইয়াতে তো ইয়াতে এনেকুৱা ধৰণৰ এটা ইন্টাৰফেস খুলিব যেতিয়া আপোনালোকে সাবমিট বাটনত ক্লিক কৰিব তাৰ পাছত ইয়াতে ওকে বাটন যেটো আছে সেই বাটনত ক্লিক কৰাৰ পাছত চাওক ইয়াতে are you sure you want to submit the data so যদি আপোনালোকৰ শুদ্ধ ডাটা খিনি ইয়াতে দি দিছে যদি আপোনালোকে এতিয়া সাবমিট কৰিব বিচাৰে তেন্তে ইয়াতে ওকে যেটো আছে সেই ওকে বাটনত ক্লিক কৰি দি দিব সো ওকে বাটনত ক্লিক কৰাৰ পাছত নতুন এটা ইন্টাৰফেস খুলি যাব জাস্ট এটা ওয়েট কৰিব আপোনালোকে ইয়াতে আপোনালোকে চাব পাৰিছে আপোনাৰ যেটো এপ্লিকেশন ফৰ্ম আছে এপ্লিকেশন আছে সেই এপ্লিকেশন নম্বৰটো দিয়া হৈছে আপোনাৰ নাম তাৰ পিছত এটো আপোনালোকক দিয়া হৈছে এতিয়া আপোনালোকে কৰিব লাগিব চাওক ফৰ্ম ফিল আপ ফৰ্ম অন সেলফ ডিক্লাৰেশন তাৰ পিছত
এজ প্ৰুফ তাৰ পিছত এড্ৰেছ প্ৰুফ তিনিটা ডকুমেন্ট ইয়াতে আপোনালোকে আপলোড কৰিব লাগিব এতিয়া কথা হ'ল যে ফৰ্ম অন যেটো আছে হেতু আপোনালোকে ক'ত পাব সো মই আপোনালোকক দেখুৱাইছো ফৰ্ম অন এইখন আপোনালোকে দেখিব পাৰিছে এটো হল ফৰ্ম অন ইয়াতে চাব পাৰিছে ফৰ্ম অন application কাম ডিক্লাৰেশন physical fitness so ইয়াতে আপোনালোকৰ signature thumb applicant ইয়াতে আপোনালোকৰ signature থাকিব লাগিব তাৰ পিছত ইয়াতে এটো আপোনালোকে fill up কৰি ভাল দৰে লৈ লব fill up কৰাৰ পাছত এটোৱে হল ফৰ্ম এ অন আৰু এটো আপোনালোকে চাওক ইয়াতে কৈছে ফৰ্ম অন সেলফ ডিক্লাৰেশন এটো আপোনালোকে আপলোড কৰিব লাগিব এটো যেটো আছে এই ফৰ্মটো আপোনালোকে যদি প্ৰিন্ট কৰিব বিচাৰে প্ৰিন্ট একনলেজমেন্টত ক্লিক কৰি দিব প্ৰিন্ট একনলেজমেন্টত ক্লিক কৰাৰ পাছত ইয়াতে চাব পাৰিছে মই সেভ কৰি লৈছো মোৰ যেটো প্ৰিন্ট আউট আছে সো আপোনালোকে জাস্ট ওয়েট কৰক আপোনালোকক সকলোবোৰ ডিটেইলছ মই এইটো ভিডিওত দেখুৱাম কাৰণ অলপ কৈ যদি আপোনালোকক দেখুৱাও হেইটো আপোনালোকে বুজিব নোৱাৰিব সো ইয়াতে নেক্সট বাটন যেটো আছে তাতে আপোনালোকে ক্লিক কৰি দিব আকৌ সো নেক্সট বাটনত ক্লিক কৰাৰ পাছত এপ্লিকেশন নম্বৰটো ডেট অফ বাৰ্থ তো ইয়াতে সাবমিটেড কৰি সাবমিট কৰিব নালাগে তাৰ পাছত ইয়াতে চাব পাৰিছে ইস্যু ফাইল এপ্লিকেশন ডিটেইলছ এলএল কমপ্লিটেড আপলোড ডকুমেন্ট যেটো আছে ইয়াতে আপোনালোকে টিক মাৰ্ক কৰি দিব তো টিক মাৰ্ক কৰাৰ পাছত ইয়াতে প্ৰসেস যেটো আছে প্ৰসেস বাটনত ক্লিক কৰি দিব সো প্ৰসেস বাটনত ক্লিক কৰাৰ পাছত নতুন এটা ইন্টাৰফেস খুলি যাব ইয়াতে চাওক এপ্লিকেশন তাৰ পাছত ইয়াতে সাবমিট যেটো আছে সাবমিট বাটনত আপোনালোকে ক্লিক কৰি দিব সাবমিট বাটনত ক্লিক কৰাৰ পাছত ইখিনি যেতে এই যিখিনি ডিটেইলছ আছে হেতু আপোনালোকৰ শুদ্ধ আছে নে নাই আপোনালোকে চাব পাৰিব ওকে বাটনত ক্লিক কৰিব সো ওকে বাটনত ক্লিক কৰাৰ পাছত ইয়াতে ডকুমেন্টস ৰিকোয়াৰ্ড ডকুমেন্ট যেটো আছে ইয়াতে চাওক এজ প্ৰুফ যদি আপোনালোকে আগত দিব বিচাৰে তেন্তে এজ প্ৰুফ আগত দি দিব তাৰ পাছত প্ৰুফস চাওক ইয়াতে মই যেহেতু মোৰ পাসপোর্ট দিব বিচাৰিম পাসপোর্ট তাৰ পিছত ডকুমেন্ট নম্বৰ যেটো আছে ডকুমেন্ট নম্বৰ ইস্যুইং অথৰিটি ডিটেইল তাৰ পাছত ইস্যু ডেট তাৰ পিছত এটো আপোনালোকে আপলোড যেটো আছে চয়েস ফাইলত ক্লিক কৰি আপোনালোকে আপলোড কৰিব পাৰিব তাৰ পাছত আপলোড বাটনত ক্লিক কৰি দিব সো নেক্সট বাটনত ক্লিক কৰাৰ পাছত নতুন এটা ইন্টাৰফেস খুলি যাব পুনৰবাৰ সো মই আপোনালোকক দেখুৱাইছো হেতু সো ইয়াতে চাওক এলএল স্টক বুক যেটো আছে তাতে আপোনালোকে ক্লিক কৰি দিব সো এলএল স্টক বুক প্ৰসেস বাটনত ক্লিক কৰক আপোনালোকে প্ৰসেস বাটনত ক্লিক কৰাৰ পাছত ইয়াতে সিকিউৰিটি কোড যেটো আছে সৰি আপোনাৰ ৰেজিষ্টাৰ যেটো মোবাইল নম্বৰ আছে বা ইমেইল আছে হে ৰেজিষ্টাৰ মোবাইল নম্বৰ আৰু ইমেইলত এটা তেলকে পিন পঠাইছে ইয়াতে চাওক এই পিনটো অৰ্থাৎ হেই ওটিপি টো আপোনালোকে ইয়াতে এন্টাৰ কৰি দিব লাগিব এন্টাৰ কৰাৰ পাছত ইয়াতে সাবমিট বাটন যেটো আছে সেই সাবমিট বাটনত আপোনালোকে ক্লিক কৰি দিব তো সাবমিট বাটনত ক্লিক কৰাৰ পাছত ইয়াতে এপ্লিকেন্ট ডিটেইলছ ফৰ লাৰ্নাৰ লাইসেন্স টেষ্ট ইয়াতে আপোনালোকে চাওক প্ৰসেস টু বুক তো আপোনালোকে বুক কৰি এতিয়াই লব পাৰিব সো প্ৰসেস টু বুকত ক্লিক কৰি দিব সো প্ৰসেস টু বুকত যেতিয়া আপোনালোকে ক্লিক কৰিব চাওক ইয়াতে স্লটস अवेलेबल মানে সিট আছে আপোনালোকে এপইন্টমেন্ট লব পাৰিব এটো নো স্লটস अवेलेबल যিবৰ হলিডে আছে সেই হলিডেত তাৰ পিছত ইয়াতে চাওক হলিডে এটো হল প্ৰিভিয়াস ফিউচাৰস সো আপোনালোকে যদি এপইন্টমেন্ট লব বিচাৰে তেন্তে এটো হল গ্ৰীন কালাৰ যেটো আছে সেই গ্ৰীন কালাৰ যেটো আছে ইয়াতে চাওক 15 তাৰিখ আছে 17 তাৰিখ 19 তাৰিখ 22 24 26 তাৰ পাছত ইয়াতে ধৰক মই 15 তাৰিখতে লম তো 15 তাৰিখত ক্লিক কৰাৰ পাছত চাওক ইয়াতে বুক স্লট যেহেতু মই এতিয়ালৈকে মোৰ ডকুমেন্ট খিনি আপলোড কৰা নাই সেই ডকুমেন্ট খিনি আপলোড কৰাৰ পাছতহে এটো সম্পূৰ্ণ হৈ যাব সো फ्रेंड्स ইখিনিয়ে আপোনালোকক জাস্ট দেখুৱাই দিলো আপোনালোকে কেনেকৈ এপইন্টমেন্টটো লয় এপইন্টমেন্টটো লোৱাৰ পাছত আপোনালোকে পেমেন্টটো কৰিব নালাগে কাৰণ অনলাইন মাধ্যমত যেটো অসমত পেমেন্ট কৰিব লাগে হেতু ডিটিও অফিসত গৈ পিনেহে আপোনালোকে কৰিব লাগিব কাৰণ আপোনালোকক যেটো মই দেখুৱালো যে একনলেজমেন্ট প্ৰিন্ট কৰি দেখুৱালো হে একনলেজমেন্ট ৰিসিপ্টটো আৰু আপোনাৰ এটো যে এপইন্টমেন্ট লেটাৰ appointment receipt আছে আৰু acknowledgement receipt হে দুটা লৈ পিনে আপোনালোকে RTO অফিস না DTO অফিস আপোনালোকে যাব লাগিব তাতে হে আপোনালোকে পেমেন্টটো কৰি আপোনালোকক ডেট আপোনালোকৰ যি ড্ৰাইভিং টেষ্ট হেতু আপোনালোকৰ লোৱা হ'ব সো এখিনি আছিল ড্ৰাইভিং টেষ্ট
বা অন্যান্য সম্বন্ধীয় ভিডিও যদি আপোনালোকৰ লাগে তেন্তে প্লিজ মোক কমেন্ট কৰি জনাব সো ভিডিওটো ভাল পালে লাইক কৰিব চেনেলটো সাবস্ক্ৰাইব নকৰিলে সাবস্ক্ৰাইব কৰিব লগতে থকা বেল আইকনটো ক্লিক কৰি নটিফিকেশনটো অন কৰিব যাতে আহিবলগীয়া ভিডিও নটিফিকেশন সকলোতকৈ আগত আপুনি পায় আৰু যদি এই ভিডিওটো লাইক কৰা নাই তেন্তে এতিয়া লাইক কৰিব কাৰণ আপোনালোকৰ এটা লাইকে মোক ভিডিও বনাবলৈ উৎসাহ যোগায় সো পুনৰ লগ কৰাৰ আশাৰে আজিলৈ বাই